हेलो गुड मॉर्निंग फ्रेंड्स वेलकम टू माय चैनल लालू ब्लॉगर आज मैं आपनलोকৰ ওচৰলৈ একেবাৰে আনকমন ৰেচিপি এটা আনিছো সেই ৰেচিপিটো হৈছে আমুলৰ পাউডাৰৰ লাৰু মইনো কেনেকৈ বনাইছো তাকে দেখুৱাব বিচাৰিছো আহকচোন আমি ভিডিওটো আৰম্ভ কৰো মই আমুল পাউডাৰ আৰু এয়া লৈছো মই বাদাম প্ৰথমতে মই বাদামখিনি এইখন ঠুকনি আছে ঠুকনিৰে ঠুকি মিহি মিহি কৰি লম আপোনালোকক দেখুৱাইছো মই এয়া সব এয়া এনেকৈ মই ঠুকনিত ঠুকি ল'ম ঠিক তেনেকৈ আপোনালোকেও ঠুকনিত ঠুকি ল'ব এয়া মোৰ বাদামখিনি ঠুকনিত ঠুকি ল'লোঁ আৰু এতিয়া ইয়াত মই মিক্স কৰি দিম এয়া মই ঘি লৈছিলোঁ আৰু ঘিখিনি দেখিছে আপোনালোকে যে মই ঘিখিনি গলাই লৈছোঁ ঠিক তেনেকৈ আপোনালোকেও ঘিখিনি গলাই ল'ব আৰু অকণমান ঠাণ্ডা কৰি ল'ব এয়া এতিয়া মোৰ ঘিখিনি ঠাণ্ডা হৈ গৈছে আৰু অলপ অলপকৈ এয়া মই পাউডাৰ গাখীৰৰ লগত মিক্স কৰি দিছোঁ মই ইয়া 3 চামুচ দিছো ডাঙৰ চামুচেৰে এইখিনি মই লাহে লাহে মিক্স কৰি লম আপোনালোকো ঠিক তেনেকৈ মিক্স কৰি ল'ব ইয়াত চেনি এড কৰাৰ কোনো প্ৰয়োজন নাই কাৰণ আমুলৰ যেটো পাউডাৰ লৈছো মই আমুল পাউডাৰ মানে মিঠা থাকে যে সেইটো কাৰণে চেনি লোৱাৰ কোনো প্ৰয়োজন নাই আৰু আপোনালোকও কিন্তু চেনি মিক্স নকৰিব আৰু ইয়াত ঘি আৰু প্ৰয়োজন হ'ব মই অলপ অলপকৈ ঘি দি যাম আৰু ইয়াৰ এটা ভালকৈ বেটাৰ এটা বনাই লম এয়া মই এটা চামুচে কৰি লৈছিলোঁ আৰু এতিয়া মই হাতেৰে কৰি লম হাতেৰে কৰিলে মানে ভাল হয় চামুচেৰে ইমান পাৰফেক্ট নহ'ব হাতেৰে মুঠি লৈছোঁ আৰু আপোনালোকও ঠিক তেনেকৈ হাতেৰে মুঠি মুঠি ল'ব এতিয়া বেটাৰটো ৰেডি হৈ গৈছে আৰু এতিয়া মই ইয়াত এড কৰিম এলাচি পাউডাৰ এয়া মই 2-3টা মান এলাচি খুন্দি পাউডাৰ বনাই লৈছোঁ আৰু সেইখিনি ইয়াতে এতিয়া এড কৰি দিছোঁ আৰু এইখিনি মই এতিয়া ভালকৈ মিক্স কৰি ল'ম মোৰ মিক্স কৰা হৈ গ'ল আৰু এতিয়া মই সৰু সৰুকৈ লাৰু বনাই ল'ম এই আপোনালোকে দেখিছে মই এইটো জোখতে বনাই লৈছোঁ আপোনালোকে যদি অকমান ডাঙৰকৈ বনাব বিচাৰে তেতিয়া ডাঙৰকৈ বনাব কিন্তু মই সৰুকৈ বনাইছোঁ এয়া এনেকৈ মই গোটেই বেটাৰখিনিৰ পৰা লাৰু বনাই ল'ম আপোনালোকেও ঠিক তেনেকৈ বনাই ল'ব এয়া মোৰ আমুলৰ লাৰু ৰেডি হৈ গ'ল আৰু আপোনালোকে এনেকৈ ঘৰতে সহজে বনাই খাব পাৰে আৰু এইটো ৰেচিপি একেবাৰে আনকমন আৰু আপোনালোকৰ যদি মোৰ ভিডিওটো ভাল লাগিছে তেনেহ'লে লাইক কমেন্ট প্লাস সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব